হেল্ল' এভৰিৱান পুনৰ এবাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ টিচিং এপ্টিটিউডৰ অন্য এটি ভিডিঅ' চ' আপোনালোকে যদি এই চেনেলটোৰ লগত জড়িত হৈ আছে তেনেহ'লে নিশ্চয়কৈ গম পাইছে যে টিচিং এপ্টিটিউডৰ ইতিমধ্যেই বহুকেইটা ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আনিলোঁ বহুকেইটা পাৰ্টত য'ত নেকি আমি বহুত কনচেপ্টছ বহুতো কুৱেশ্যনছ ডিছকাছ কৰিছোঁ কেনেধৰণে আমি কুৱেশ্যনছবোৰ অপশ্যনছবোৰ যেতিয়া কনফিউজিং হয় কেনেকৈ টেকল কৰিব লাগে সেইবোৰ শিকি আহিছোঁ চ' ঠিক তেনেদৰে আজিও আমি নতুন কেইটামান কনচেপ্টছ নতুন কেইটামান কুৱেশ্যনছ লৈ পুনৰ এবাৰ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু আজিও আমি সেই ঠিক একেদৰেই কুৱেশ্যনছবোৰ ছল্ভ কৰিব ট্ৰাই কৰিম আপোনালোকেও মোৰ লগত নিজে কৰিব ট্ৰাই কৰিব আৰু যদিহে আপোনালোকৰ কিবা কনফিউজন থাকি যায় তেনেহ'লে মোৰ এক্সপ্লেনেশ্যনছবোৰ ভালদৰে শুনি ল'ব আদাৰৱাইজ আপোনালোকে কুৱেশ্যনছবোৰ দেখাৰ লগে লগে নিজেও এনচাৰ্ছবোৰ কৰি যাব আৰু শেষত কমেণ্ট কৰি জনাব নাপাহৰিব কেইটা এনচাৰ আপোনালোকে কাৰেক্ট কৰিব পাৰিছে ঠিক আছে তেনেদৰে আপোনালোকে গম পাব কিমান প্ৰিপাৰেশ্যনছ আপোনালোকৰো হৈ আছে আৰু ময়ো গম পাম আপোনালোকে কিমান আগবাঢ়ি আছে ঠিক আছে এতিয়া বেছি পলম নকৰোঁ আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বলক প্ৰথম কুৱেশ্যনটি হৈছে উইথ দ্য ডেভেলপমেণ্ট অফ টেকন'লজি দ্য ৰোল অফ এ টিচাৰ ইন দ্য ফিউচাৰ উইল বি এতিয়া আমি গম পাইছোঁৱেই কিমান টেকন'লজি ডেভেলপ হৈ গৈ আছে এনেকুৱা এটা সময় আহিব বুলি এতিয়া কৈ আছে যে এআইয়ে আমাৰ জববোৰ ল'ব সকলোবোৰ কাম এআইয়ে যদি কৰে টিচাৰৰ ৰোল কি হ'বগৈ ফিউচাৰত কি কৰিব টিচাৰে চ' বলক আমি অপশ্যনছবোৰ এবাৰ চাওঁ টু প্ৰভাইড ইনফৰ্মেশ্যন টু ডেভেলপ নিউ টেক্সট বুকছ টু গাইড ষ্টুডেণ্টছ টু ইউজ দ্য ইণ্টাৰনেট ইন টিচিং চ' চাব ইনফৰ্মেশ্যন প্ৰভাইড কৰাৰ কথাটো মডাৰ্ণ এডুকেশ্যনত ইনফৰ্মেশ্যনটো ইজিলি এভেইলেবল হয় থ্ৰু টেকন'লজি চ' টিচাৰে সেইটো প্ৰভাইড নকৰিব ঠিক আছে চ' তাৰপিছত ডেভেলপ নিউ টেক্সট বুক এতিয়া যেতিয়া নেকি ইণ্টাৰনেটৰ যুগ আহি গৈছে তেতিয়া অকল টেক্সট বুক ডেভেলপ কৰাটো যদি টেক্সট বুক ডেভেলপো কৰে সেইটো ষ্টুডেণ্টছৰ কাৰণে কিমান বেছি ফ্ৰুটফুল হ'ব চ' আমি সেইটো ক'ব নোৱাৰোঁ ঠিক আছে কাৰণ ইণ্টাৰনেটৰ জামানাত বহুতে ইণ্টাৰনেটৰ পৰাই পঢ়ে আৰু আই ছাপ'জ বহুতে এতিয়া কিতাপৰ পৰা নপঢ়াই হৈছে আৰু আগতে বহুতে কিতাপ এজ এ ৰেফাৰেঞ্চ ইউজ কৰিছিলে আজিকালি মানুহে ইউটিউব ভিডিঅ'ৰ পৰা পঢ়ে অথবা ইণ্টাৰনেটৰ পৰা পঢ়ে বহুকেইটাৰ চ'ৰ্চেছ আজিকালি এভেইলেবল হৈ গৈছে ঠিক আছে চ' বেষ্ট ৱে টিচাৰ এগৰাকীয়ে কেনেকৈ হেল্প কৰিব পাৰিব আমি সেইটো অপশ্যন বিচাৰি উলিয়াম নেক্সট চাব টু গাইড ষ্টুডেণ্টছ অ'কে দেন লাষ্টত চাব টু ইউজ দ্য ইণ্টাৰনেট ইন টিচিং আমাৰ কাৰেক্ট এনচাৰ হ'ব টু গাইড ষ্টুডেণ্টছ ঠিক আছে টিচাৰ এগৰাকীৰ ৰোলটো শ্বিফ্ট হ'ব ইনফৰ্মেশ্যন প্ৰভাইডাৰৰ পৰা ফেচিলিটেটৰ বা গাইডলৈকে যিয়ে নেকি ষ্টুডেণ্টছক হেল্প কৰিব টু লাৰ্ণ হাউ টু লাৰ্ণ কেনেকৈ লাৰ্ণ কৰিব লাগিব সেইটো গাইড কৰিব টিচাৰে কিয়নো ইনফৰ্মেশ্যনছবোৰ ইজিলি সিহঁতৰ আগত টেকন'লজিৰ থ্ৰু এভেইলেবল হৈয়ে যাব চ' সেই ইনফৰ্মেশ্যনবোৰ তেওঁলোকে কেনেকৈ নিজৰ মাজতে গ্ৰাস্প কৰিব কোনটো ইনফৰ্মেশ্যন কোনটো টপিকৰ কাৰণে ল'ব কেনেকৈ পঢ়িব লাগিব কেনেকৈ লাৰ্ণ কৰিব লাগিব সেইবোৰৰ গাইডেঞ্চ প্ৰভাইড কৰিব টিচাৰ এগৰাকী কি হ'বগৈ গাইড অথবা ফেচিলিটেটৰ ঠিক আছে নেক্সট কুৱেশ্যনলৈ বলক A teacher learns the most from his এগৰাকী শিক্ষকে কাৰ পৰা বা কি চ'ৰ্চৰ পৰা বেছি ভালকৈ লাৰ্ণ কৰে প্ৰিন্সিপালৰ পৰা বুকছৰ পৰা এডমাইৰাৰ্ছৰ পৰা নে ষ্টুডেণ্টছৰ পৰা চ' ইয়াৰে কাৰেক্ট এনচাৰ হ'ব অপশ্যন ডি ষ্টুডেণ্টছ আই ন' আমি কওঁ যে টিচাৰ এগৰাকীয়ে শিকাই ষ্টুডেণ্টছে শিকে বাট টিচিং ইজ এ টু ৱে লাৰ্ণিং প্ৰচেছ য'ত নেকি টিচাৰে কনষ্টেণ্টলি ষ্টুডেণ্টছৰ পৰা লাৰ্ণ কৰে থ্ৰু ক্লাছৰুম ইণ্টাৰেকশ্যন কুৱেশ্যনছ ফিডবেক এণ্ড ডিফাৰেণ্ট পাৰ্চপেক্টিভছ যেনেকৈ আমি ষ্টুডেণ্টছক কিবা শিকাওঁ তেওঁলোকেও লাৰ্ণ কৰে ঠিক তেনেদৰে যেতিয়া আমি ষ্টুডেণ্টছৰ পৰা কিবা সুধোঁ যেতিয়া তেওঁলোকে নিজৰ পাৰ্চপেক্টিভছ দিয়ে সেইবোৰৰ পৰাও আমি শিকোঁ অথবা আমি যেতিয়া নেকি কিবা টিচিং ষ্ট্ৰেটেজি ইউজ কৰি আছোঁ যদিহে সেই টিচিং ষ্ট্ৰেটেজিটোৰ পৰা ষ্টুডেণ্টছ ইমান ভালকৈ শিকা নাই তেনেহ'লে আমি কি কৰোঁ ছেল্ফ ৰিফ্লেকশ্যন কৰি কিনে আমি নিজক বেছি আপগ্ৰেড কৰাওঁ আমি নিজকে বেছি পলিছ কৰিব ট্ৰাই কৰোঁ ঠিক আছে চ' এইটো নহয় যে অকল ষ্টুডেণ্টছে টিচাৰ্ছৰ পৰা শিকে বাট টিচাৰেও ষ্টুডেণ্টছ পৰা সমানে শিকে ঠিক আছে নেক্সট A teacher of class 3 finds that some students understand the concept more clearly when explained orally. Their learning style is. So, যেতিয়া নেকি আমি গম পাওঁ
যে ক্লাছ 3 ষ্টুডেণ্টছ এজ এ টিচাৰ ক্লাছ 3 ষ্টুডেণ্টছে বোলে শুনি কিনি বেছি ভালকৈ শিকে যেতিয়া শুনি কিনি আমি কেনেকৈ গম পালোঁ কিয়নো আমি অৰেলি যেতিয়া এক্সপ্লেইন কৰিম আমি মুখেদি এক্সপ্লেইন কৰি থাকোঁতে তেওঁলোকে কেনেকৈ সেই ইনফৰমেশ্যনটো ৰিচিভ কৰিব অবভিয়াছলি শুনি ঠিক আছে অৰেলি যদি কোনোবাই কৈ আছে তেওঁলোকে শুনি কিনি সেই বস্তুটো কনচেপ্টবোৰ বেছি ভালকৈ শিকিছে তো শুনাটোক আমি কি বুলি কওঁ সেইটোক হয় অপশ্যন বি অডিটৰী মানে অডিটৰী লাৰ্ণাৰ্ছে বেষ্ট লাৰ্ণ কৰিব থ্ৰু লিছনিং ডিছকাশ্যনছ এণ্ড ভাৰ্বেল এক্সপ্লেনেশ্যনছ চ' এনেকুৱা ধৰণৰ কনচেপ্টছবোৰো বহুত বেছিকৈ আহে ঠিক আছে যদি কুৱেশ্যনত এনেকৈ দিয়া হ'লে যে ষ্টুডেণ্টছসকলে বেছিকৈ যেতিয়া আমি ভিডিঅ' প্ৰেজেণ্টেশ্যনছ দেখাওঁ বা পিকচাৰ্ছ বা ডায়েগ্ৰামছ আমি যেতিয়া দেখাওঁ তেতিয়া বেছি ভালকৈ শিকে তেতিয়া সেই লাৰ্ণাৰ্ছবোৰক আমি কি লাৰ্ণাৰ কৰোঁ হয় ভিজুৱেল লাৰ্ণাৰ ক'লোঁ হয় কিয়নো তেওঁলোকে চাই মেলি শিকিছে আৰু যদি ষ্টুডেণ্টছে কামবোৰ কৰি এক্টিভিটিবোৰ কৰি শিকিছে মানে তেওঁলোকে নিজৰ মটৰ এক্টিভিটিছৰ থ্ৰু দিও শিকিছে তেনেহ'লে সেইটো আমি কাইনেস্থেটিক লাৰ্ণাৰ্ছ বুলি ক'লোঁ হয় ঠিক আছে এনেধৰণে আমি লাৰ্ণিং ষ্টাইলটো ডিভাইড কৰোঁ সেইবোৰ বস্তু আপোনালোকে মনত থৈ দিব নেক্সট if a student misbehaves with you then as a teacher what would be your reaction যদি এগৰাকী শিশুৱে আপোনালোকৰ লগত মিছবিহেভ কৰে তেনেহ'লে এজ এ টিচাৰ আপোনাৰ ৰিয়েকশ্যন কেনেকুৱা ধৰণৰ হ'ব বলক এতিয়া আমি অপশ্যনছকেইটা চাওঁ ইউ উড ফাইল এ কমপ্লেইন উইথ দ্য প্ৰিন্সিপাল চ' মই আগৰ ভিডিঅ'বোৰতো কৈছোঁ আপোনালোকক আপুনি এজ এ টিচাৰ ডিৰেক্টলি গৈ প্ৰিন্সিপালক কমপ্লেইন কৰিব নোৱাৰে ঠিক আছে আপুনি নিজে চিটুৱেশ্যনটো এনালাইজ কৰি ল'ব লাগিব দেন অপশ্যন বি চাব you would punish the student so that he pays evenly for his offense so আমি তেনেকৈ severely punish কৰা কথাটো কেতিয়াও আমি accept নকৰোঁ then চাব you would pardon the student and forget the incident then you would complain to other teacher of the school and initiate a campaign to expel him from the school আমি revenge কেনেকৈ ল'ম ঠিক আছে so option C হ'ব আমাৰ correct answer টিচাৰ্ছে সদায় পেচেন্স আৰু মেচিউৰিটি শ্ব' কৰিব লাগে ফৰগিভিং হ'ব লাগিব এটা নিজৰ টিচাৰৰ আৰু কি কৰিব লাগিব ষ্টুডেণ্টছক কাউন্সেলিং দিব জানিব লাগিব যিটোৱে নেকি সেই ষ্টুডেণ্টৰ বিহেভিয়াৰটো কাৰেক্ট কৰিব পাৰে উইদাউট ডেমেজিং দ্য টিচাৰ ষ্টুডেণ্ট ৰিলেশ্যনশ্বিপ নেক্সট ডিউৰিং দ্য কোৰ্চ অফ এ লেকচাৰ ইন দ্য ক্লাছ টু ষ্টুডেণ্টছ টক টু ইচ আদাৰ ইন ইয়ৰ ভিউ ডিউ টু দিছ একশ্যন অফ দিছ টু ষ্টুডেণ্টছ কি হ'ব এতিয়া এই চিটুৱেশ্যনত চ' ইয়াৰে আমি অপশ্যনছকেইটা চাওঁ both of them suffer the entire class suffer the attention of the teacher is divided all of this চ' যেতিয়া ক্লাছ এটাত কোনোবা দুগৰাকী ষ্টুডেণ্টছ বা তিনিগৰাকী ষ্টুডেণ্টছে যদি কথা পাতি থাকে সেইটো অবভিয়াছলি ষ্টুডেণ্টছ যিমানবোৰ ইনভলভ হৈ আছে সকলোকে ডিষ্ট্ৰেক্ট কৰে টিচাৰকো ডিষ্ট্ৰেক্ট কৰে সকলো ক্লাছমেটক ডিষ্ট্ৰেক্ট কৰে যিটোৱে নেকি লাৰ্ণিং এনভাইৰনমেণ্টটো এফেক্ট কৰে সেইবাবে আমাৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন ডি অল অফ দিছ নেক্সট আ গুড টিচাৰ ইজ দ্য ওৱান হু এগৰাকী ভাল শিক্ষক সেইজনেই যিয়ে নেকি গিভ ষ্টুডেণ্টছ এম্পল অপৰচুনিটিজ টু লাৰ্ণ gives students useful information, explain concepts and principles, gives printed notes to students. So, এগৰাকী ভাল শিক্ষক কোনটো ইয়াতে আপোনালোকৰ অপশ্যনছবোৰ গোটেইকেইটাই হৈ যেন লাগে কিন্তু মই সদায় কৈছোঁ আপোনালোকক টিচিং এপ্টিটিউড ইজ অল এবাউট চুজিং দ্য বেষ্ট পচিবল এনচাৰ চ' এই চাৰিটাৰ ভিতৰত আমাৰ বেষ্ট পচিবল এনচাৰটো হৈছে অপশ্যন এ এগৰাকী ভাল শিক্ষকে অপৰচুনিটিজ ক্ৰিয়েট কৰিব ফৰ এক্টিভ লাৰ্ণিং কুৱেশ্যনিং পাৰ্টিচিপেশ্যন এণ্ড এক্সপ্ল'ৰেশ্যন নেক্সট which method would you like to adopt to teach a new subject in the class so কোনটো মেথড আপুনি ইউজ কৰিব বা এডপ্ট কৰিব নতুন এটা ছাবজেক্ট শিকাবলৈ আমাৰ এতিয়া অপশ্যনছবোৰ এবাৰ চাই লওঁ You would tell children a day before the lecture that they should read the subject at their homes. এইটোতো হ'ব নোৱাৰে then next হ'ব you tell students to write an article on that subject. You discuss the subject with the students in the light of their knowledge about it. Then you would give new sets of information data about the subject of students. Then you would give a small lecture to students regarding the importance of the new subject. বাকীকেইটাও অলপ অলপ হৈ যেন লাগিছে নহয়নে বাকীকেইটাও এজ এ টিচাৰ আমি কৰিব দিওঁহি হওক কিন্তু আমি যেতিয়া নতুন ছাবজেক্ট বা নতুন টপিক এটা ইণ্ট্ৰডিউচ কৰোঁ এট ফাৰ্ষ্ট আমি কি কৰিব লাগে
এট ফাৰ্ষ্ট আমি সদায় তেওঁলোকৰ প্ৰিভিয়াছ নলেজটো চেক কৰিব লাগিব প্ৰিভিয়াছ নলেজ সেই কথাই অপশ্যন চিত কৈছে যে সিহঁতৰ সেই টপিকৰ ৰিলেটেড কিবা এটা নলেজ আছে নেকি সেইটো আমি চেক কৰিম আৰু সেই নলেজটোৰ লগত নতুন যিটো নলেজ আমি ইন্ট্ৰডিউচ কৰিম সেইটো লিংক কৰি দিম সেইটো লিংক কৰি কিনি তেওঁলোকৰ আগত নতুন ডেটাটো প্ৰেজেণ্ট কৰিম ঠিক আছে চ' সেইটোৱে হৈছে কাৰেক্ট ৱে নতুন এটা ছাবজেক্ট ইন্ট্ৰডিউচ কৰিবলৈ চ' অপশ্যন চি হ'ব আমাৰ কাৰেক্ট এনচাৰ নেক্সট The true objective of education is এতিয়া অপশ্যনছবোৰ চাওঁ বলক making students able so they can earn a living, preparing students for jobs, helping students acquire knowledge, facilitating the all-round development of students. So our correct answer option D. Education true objective কি হয় এডুকেশ্যনে holistic development to aim কৰে য'ত নেকি intellectual, social, emotional আৰু moral growth হ'ব এগৰাকী শিশুৰ ঠিক আছে বাকি অপশ্যনছবোৰো মানে অলপ কহি না কহি দে আৰ অলছো ট্ৰু কিন্তু ট্ৰু অবজেক্টিভ এই চাৰিটাৰ ভিতৰত বেষ্ট যদি তুমি চুজ কৰা ওভাৰঅল ডেভেলপমেণ্টৰ কথা যেতিয়া কোৱা যায় ইয়াৰ আণ্ডাৰত কিন্তু এই সকলোবোৰ সোমাই পৰে মানে বুজিছা তো সেইবাবে আমি বেষ্ট পচিবল অপশ্যনটো চিলেক্ট কৰিলোঁ অপশ্যন ডি য'ত নেকি বাকী অপশ্যনছবোৰ সোমাই আছে নেক্সট which teacher is respected the most by students কেনেকুৱা ধৰণৰ টিচাৰ the one who strictly follows the codes of discipline, the one who completes or performs his work with dedication, the one who treats his student just like a friend, the one who takes the side of the students and oppose or fight against the principal in this process. Our correct answer of option B. So, এনেকুৱা টিচাৰ্ছ যিসকল নেকি চিনচিয়াৰ হয় ৰেছপনচিবল হয় আৰু নিজৰ কামৰ প্ৰতি কমিটেড হয় তেওঁকে ষ্টুডেণ্টছে বহুত বেছিকৈ ৰেছপেক্ট কৰে নেক্সট দ্য পাৰ্পাছ অফ ফৰ্মেটিভ এছেছমেণ্ট ইন টিচিং ইজ চ' ফৰ্মেটিভ এছেছমেণ্ট যেতিয়া টিচিঙত কৰা যায় তাৰে পাৰ্পাছটোনো কি ইয়াৰে কাৰেক্ট এনচাৰ হ'ব অপশ্যন বি টু প্ৰভাইড ফিডবেক ফৰ ইম্প্ৰুভিং লাৰ্ণিং মই আগতে আপোনালোকক এছেছমেণ্টৰ টাইপছৰ কথা বুজাই দিছোঁৱেই ফৰ্মেটিভ আৰু ছাবমেটিভ এছেছমেণ্টৰ কথা ফৰ্মেটিভ এছেছমেণ্টটো মই কৈছিলোঁ যে লাৰ্ণিং ইম্প্ৰুভ কৰিবলৈ এই এছেছমেণ্টটো কৰা যায় যেনেকৈ এছাইনমেণ্টছ কুইজ ডিছকাশ্যনছ এইবোৰ যেতিয়া ক্লাছৰুমত চলে এইবোৰৰ থ্ৰুদি কি হয় ষ্টুডেণ্টছৰ প্ৰগ্ৰেছ কিমান হৈ আছে আমি গম পাই কিনি তেওঁলোকৰ লাৰ্ণিং ইম্প্ৰুভ কৰাব পাৰোঁ ঠিক আছে বাকী ছাবমেটিভ এছেছমেণ্টটো কি হয় ছাবমেটিভ এছেছমেণ্টটোৰ দ্বাৰা আমি জাষ্ট ষ্টুডেণ্টছটোক ৰেংকহে দিওঁ বা তেওঁলোকক গ্ৰেড প্ৰভাইড কৰোঁ পাছ বা ফেইল ডিক্লেয়াৰ কৰোঁ যেনেকৈ এনুৱেল এক্সামছবোৰ হয় ঠিক আছে তো সেইটো ছাবমেটিভ আৰু এইটো ফৰ্মেটিভ নেক্সট The job of the teacher is to generate অপশ্যনছবোৰ এবাৰ আমি চাই লওঁ বলক affinity for studies among students তাৰে পিছত confidence in studies among students a belief towards studies among students affection or affiliation for studies among students so teacherer jobটো কি হয় ইয়াৰে কাৰেক্ট এনচাৰ হ'ব অপশ্যন এ এফিনিটিটো হৈছে ইণ্টাৰেষ্ট চ' টিচাৰ এগৰাকীয়ে ইনস্পায়াৰ কৰিব লাগিব ইণ্টাৰেষ্ট আৰু কিউৰিঅচিটি লাৰ্ণিঙত যিটোৱে নেকি ষ্টুডেণ্টছসকলক পঢ়িবলৈ মটিভেট কৰিব নেক্সট which one of the following is the most important element in teaching most important কৈছে হা চ' চাৰিটা অপশ্যন ভালকৈ চাব knowledge about the student relationship between teacher and students quality of teaching techniques and aids used subject matter knowledge so চবতছে important element teachingৰ হৈছে relationship between teachers and students এটা positive teacher student relationshipে trust create কৰিব motivation create কৰিব আৰু at the end effective communication facilitate কৰিব so এইভাবে এইটো হৈছে আমাৰ best option next the job of a teacher is to এগৰাকী টিচাৰৰ জব কি হয় help students in self study motivate students to study create a befitting environment for studies tell students about the mistakes committed by them so ইয়াৰে best option to হ'ব option C এটা ভাল লাৰ্ণিং এনভাইৰনমেণ্ট ক্ৰিয়েট কৰাটো য'ত নেকি ষ্টুডেণ্টছে প্ৰপাৰলি ষ্টাডি কৰিব লাগিব বা পাৰিব এনেকুৱা ধৰণৰ যদি এনভাইৰনমেণ্ট ক্ৰিয়েট কৰি দিয়ে তেতিয়াহ'লে সেইটো তেওঁলোকে মটিভেট হৈয়ে যাব পঢ়িবলৈ লগতে তেওঁলোকক ছেল্ফ ষ্টাডিটো মটিভেট কৰোৱা যাব তো
A আৰু B টো C তে সোমাই পৰে আৰু যেটো D এই বস্তুটো আমাৰ অলপ নেগেটিভ ফালে গৈছে ঠিক আছে মানে হয় আমি ক'ব লাগে কিন্তু ইয়াতে টিচাৰে অকল হেইটোৱে ক'বনে যে তেওঁলোকে কি মিষ্টেক কৰিছে অকল হেইটোৱে কৈ থাকিব নেকি নহয় ন সো আমাৰ বেষ্ট অপচন আমি ইয়াত দেখিছো অপচন C তো হেইভাবে অপচন C হ'ব আমাৰ কাৰেক্ট আনসাৰ নেক্সট experienced teachers এ কি কৰিব do not prepare the lessons at home to teach students in classes easily establish discipline among students do not give homework to students can make the lesson more and more interesting so our correct answer to hobo option D can make the lesson more and more interesting কিয়নো এগৰাকী এক্সপেৰিয়েন্স টিচাৰ্ছে জানিব যে কোনটো লেসন কেনেকৈ পঢ়াব লাগিব ষ্টুডেন্টস ডিল কৰাৰ এক্সপেৰিয়েন্স থাকিব হয়নে তেওঁলোকে গম পাব কেনেকৈ ষ্টুডেন্টসক এংগেজ কৰাব পাৰি ঠিক আছে আৰু কেনেকৈ এফেক্টিভলি লেসনসবোৰ প্ৰেজেন্ট কৰিব পাৰি সেইভাবে আমি চুজ কৰিলো অপচন ডি নেক্সট which of the following best describes teaching effectiveness so চাৰিটা ইয়াত অপচন দিছে ইয়াৰে ভিতৰত টিচিং ইফেক্টিভনেছ বেষ্ট কোনটোৱে ডেসক্ৰাইব কৰিছে so আমি অপশনস বোৰ এবাৰ চাই লওঁ বলক how well a teacher delivers lessons how well a teacher controls the classroom how much content is covered in a lesson how much a teacher engages students and meets their learning needs so ইয়াৰে কাৰেক্ট আনসাৰ কোনটো হ'ব হেটো হ'ব অপশন ডি যে কিমান এগৰাকী টিচাৰে নিজৰ ষ্টুডেন্টসবোৰক এংগেজ কৰিব পাৰিছে আৰু লাৰ্নিং নিডছবোৰ তেওঁলোকে ফুলফিল কৰিব পাৰিছে কাৰণ টিচিং ইফেক্টিভনেছটো মেজাৰ কৰা যায় কেনে কিমান ভালকে ষ্টুডেন্টস সকলে শিকিছে বা বুজিছে নট জাস্ট কন্টেন্ট ডেলিভাৰী কেনেকৈ কৰিছে ঠিক আছে তো হেইভাবে অপশন ডি হ'ব আমাৰ কাৰেক্ট আনসাৰ নেক্সট হ'ব the student who helps other students so ইয়াৰে এতিয়া অপশনসবোৰ চাব passes with good marks is respected in the society becomes a good teacher becomes a good citizen so কি হ'ব correct answer হ'ব option D বেলেগ ব্যক্তিক যেতিয়া নেকি হেল্প কৰা যায় এটোৱে social responsibility আৰু cooperation develop কৰে যেটো এগৰাকী ভাল citizenৰ qualitiesত আহি পৰে next হ'ব effective teacher is one who has control over the class who can deliver more information in limited time who inspires students how to learn who gives printed notes to students so our answer hobo option C এগৰাকী effective teacher independent learning আৰু critical thinking hodai promote kore next abo it is important for the teacher to have complete knowledge of the subject complete knowledge of the teaching method knowledge about the students all of the above so এগৰাকী ভাল teacher hobole কি important হয় এইটো লাগিব সাবজেক্ট মেটাৰ ভালকে জানিব লাগিব এগৰাকী শিক্ষকে নিজে যি পঢ়াব যায় আৰু টিচিং মেথড কেনেকুৱা ধৰণৰ কোনটো সাবজেক্টত কোনটো ক্লাছত কোনটো এজত কেনেকুৱা ধৰণৰ ইউজ কৰিব লাগিব তেওঁলোকৰ কমপ্লিট নলেজ থাকিব লাগিব আৰু ষ্টুডেন্টস সকলৰ বিষয়েও কমপ্লিট নলেজ থাকিব লাগিব সো তিনিটাও শুদ্ধ যিহেতু আমাৰ কাৰেক্ট আনসাৰ হ'ব all of the above next if a student misbehaves with you then what would you do take your revenge remain away from him pardon him force him to apologize to ami hodai hihuk maaf koribo lage teachers e hodai hihur behavior correct koribo lage through guidance patience and understanding not revenge next aru eitoe hoise ajer amar hekhorti question the most important quality for becoming a good teacher is so important quality ki hobo genuine interest in teaching ability to control students ability to good expression knowledge of a subject so best hobo egoraki bhal teacher genuine interest jodi tion teaching or uporot ase egoraki teacher jene ki truly teaching ok bhal pai teu continuously improve koribo nijor methods aru students ok continuously inspire kori thakibo so imane asile ajir amar session di I hope ei video to apnalokor babe bahut beshi helpful hog exam ot bahut beshi help korok etia আপোনালোকে কিমান স্কোৰ কৰিলে মোক কমেন্ট কৰি জনাব নাপাহৰিব আৰু কেনেকুৱা পাইছে ভিডিঅ'বোৰ চাই নিশ্চয়কৈ কমেন্ট কৰি জনাব সো দ্যাট ময়ো মোটিভেটেড ফিল কৰো আপোনালোকৰ আগত ডেইলি ভিডিঅ'ছবোৰ দি থাকিবলৈ আজিলৈ আহিছো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং